জয় গণেশ গিৰিজা চুবন মংগল কৰণ কৃপাল দীননকে দুখ দূৰ কৰি কি জয়নাথ নিহাল। জয় জয় শ্ৰী শনিদেৱ প্ৰভু শুনহু বিনয় মহাৰাজ কৰহু কৃপা হে ৰবি তনয় ৰাখহু জন অকিলাজ। জয়তি জয়তি শনিদেৱ দয়ালা কৰত সদা ভক্তন প্ৰতিপালা। চাৰি ভুজা তনু শ্যাম বিৰাজয় মাথে ৰতন মুকুট ছবি সাজৈ। পৰম বিশাল মনোহৰ ভালা ত্ৰেহি দৃষ্টি ভ্ৰিকুটি বিকৰালা। কুণ্ডল শ্ৰৱণ সমাচম চমকৈ হিয়ে মাল মুক্তন মণি দমকৈ। কৰ্মে গদা ত্ৰিশূল কুঠাৰা পল বিষ কৰে অহিংস সংহাৰা। প্ৰিংকল কৃষ্ণ ছায়ানন্দন যম গুণস্থ ৰৌদ্ৰ দুঃভঞ্জন। চৌৰি মণ্ড শনি দশনামা ভানু পুত্ৰ পুজহি সব কামা। যাপৰ প্ৰভু প্ৰসন্ন হৈব যাহি কৰংহু ৰাৱ কৰৈ ক্ষন্মাহি। পৰ্বত তৃণ হুই নিহাৰত তৃণকু পৰ্বত কৰি দাৰত। ৰাজ মিলত বন ৰামহি দিনহু কৈকেয়ী হু কিমতি হৰি লীনহু। বনহু মে মৃগ কপট দিখাই মাতু জানকী গئی চুৰাই। লক্ষণ হি শক্তি বিকল কৰি দাৰা মচিকা দল মে হাহাকাৰা। ৰাৱণ কি গতি মতি বৰাই ৰামচন্দ্ৰ সুবেৰ বহাই। দিও কিতকৰি कंचन लंका बजी बजरंग वीर की डंका। নিব বিক্ৰম পৰ তুহি বগুধাৰা চিত্ত ময়ূৰ নিগলি গৈ হাৰা। হাড় নলখা লাগো চৌৰি হাত পেৰ দৰবাও তৰি। ভাৰী দখা নিকৃষ্ট দিখাও তেলহি ঘৰ কলহু চলাও। বিনয় ৰাগ দীপক মে কিনহু তব প্ৰসন্ন প্ৰভু হৈব দৌদিনহু। হৰি চন্দ্ৰ নিপ নাৰী বিকানী আপহু ভৰে দুম ঘৰ পানী। তৈছে নল পৰ দশা চিৰাণী ভুঞ্জি মীন কুট গৈ পানী। শ্ৰী শংকৰ হি গৈ জব যায় পাৰ্বতী কো সতী কৰায়। তনিক বুলুকত হি কৰি দিছা নভ উৰি গৈ গৰিছুত চিছা। পাণ্ডৱ পৰ ভয় দশা তুমহাৰী বসি দ্ৰৌপদী চুটি উঘাৰী। কৌৰৱ কে ভি গতি মতি মাৰ যুদ্ধ মহাভাৰত কি দাৰ। ৰবি কহ মুখ মহ কৰি তৎকালা লেকৰ কুদি পৰয়ু পতালা। शेख देवलक्ष्मी बिनती लाई रवि को मुक्ते दियो सुराई। बाहन प्रभु के साथ सुजाना जग दिग्गज गदर मृगस्वाना। जम्बुक सिंह आदि नखधारी सुफल ज्योति कहत पुकारी। गज बाहन लक्ष्मी গৃহ আবৈ হৈতে সুখ সম্পত্তি উপজাবৈ। গধৰ্ব হানি কৰৈ বহু কাজা সিং চিৎকৰ ৰাজ সমাজা। জম্বুক বুদ্ধি নষ্ট কৰ দাৰৈ মৃগ দে কষ্ট প্ৰাণ সংহাৰৈ। জব আওহি প্ৰভু সোৱান সৱাৰি চৌৰি আদি হৈয় দৰভাৰী। তৈছহি চাৰি চৰণ জহনামা স্বৰ্ণ লৌহ চান্দি और तामा। লৌহ চৰণ পৰ জব প্ৰভু আবৈ ধন জন সম্পত্তি নষ্ট কৰাবৈ। সমতা তাম্ৰ ৰজত শুভকাৰী স্বৰ্ণ সৰ্ব সুখ মংগল ভাৰী। জু জহ শনি চৰিত্ৰ নিত গাবৈ কৰহু ন দশা নিকৃষ্ট চতাবৈ। অদ্ভুত না দিখাৱৈ লীলা কৰৈ শত্ৰুকে নচিব পৰিধীলা। জো পণ্ডিত সুযোগ্য বুলুৱাই বিধিগত শনি গ্ৰহ শান্তি কৰায়। পিপল জল শনি দিৱস চৰাৱত দীপ দান দে বহু সুখ পাৱত। কহত ৰাম সুন্দৰ প্ৰভু দাসা শনি সুমিৰত সুখুত প্ৰকাশা। দোহা পাক শনিশ্চৰ দেৱকো কি হো বিমল তয়াৰ। करत पात 40 दिन
हो भवसागर पार।